চলি গৈ আছে আৰু দেখিবলৈ পোৱা গৈছে এটা বিশেষ দৃশ্য দৃশ্যটো আমি দেখুৱাব বিচাৰিছো এই কাৰণে এই দৃশ্যটো হয়তো প্ৰায় আপুনি দেখিবলৈ পাব বিভিন্ন সময়ত ঘৰুৱা হিংসাৰ ঘটনা বৃদ্ধি পাইছে আৰু সেই ঘৰুৱা হিংসা এতিয়া বাহিৰতো দেখিবলৈ পোৱা গৈছে এখন ৰেলত দেখিবলৈ পোৱা গৈছে পতি পত্নী আৰু তেওঁলোকৰ সন্তান গৈ আছে আৰু ৰেলৰ ভিতৰতেই এইদৰে স্বামীয়ে নিৰ্যাতন চলাইছে পত্নীক পত্নীক মারপিট কৰিছে আৰু সমগ্র দৃশ্য এজন মানুহৰ কেমেৰাত বন্দী হৈছে আৰু তাৰ পিছতে তেওঁলোকৰ সন্তানে কান্দি উঠিছে এই দৃশ্য অসমৰে অসমৰ এটা বিশেষ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো এই দৃশ্যটো হৈছে ডিফুলৈ গৈ থকা ইণ্টাৰচিটি এক্সপ্ৰেছৰ আজি যিখন ইণ্টাৰচিটি এক্সপ্ৰেছ ডিফু অভিমুখে গৈ আছিল সেই ডিফু অভিমুখে গৈ থকা ইণ্টাৰচিটি এক্সপ্ৰেছত এই দৃশ্যটো দেখিবলৈ পোৱা গৈছিল এই স্বামীগৰাকীয়ে পত্নীক নিৰ্যাতন চলাইছে ৰেলৰ ভিতৰলৈ তেওঁলোকে ক'ৰবালৈ গৈ থকা অৱস্থাত যাত্ৰাকালত এই ঘটনা সংঘটিত কৰিছে গতিকে অনুমান কৰক ঘৰৰ ভিতৰত আৰু কিমান ভয়াবহ ৰূপত এই ঘটনা সংঘটিত হ'ব পাৰে ঘৰুৱা হিংসাৰ ঘটনা ইমানেই বৃদ্ধি পাইছে অসম তথা উত্তৰ পূৰ্বাঞ্চলত তাৰ দৃশ্য প্ৰতিফলিত হৈছে এইদৰে ৰেলৰ ভিতৰত ৰেলৰ এটা বিশেষ ডবাত এওঁলোক এইদৰে গৈ আছে সন্মুখত মানুহ বহি আছে কাষত মানুহ বহি আছে আৰু মানুহৰ মাজতে এইদৰে মাৰপিটৰ ঘটনা তেওঁলোকৰ কি কাজিয়া হৈছে ঘৰুৱা সেই কণ্ডল বাহিৰতো তেওঁলোকে প্ৰকাশ কৰিছে এইগৰাকী স্বামীয়ে নিৰ্যাতন চলাইছে পত্নীক সম্পূৰ্ণৰূপে কেনেকৈ মাৰপিট কৰিছে সেইবোৰ দৃশ্য আমি সম্পাদিত ৰূপত দেখুৱাইছো মহিলাগৰাকীক কেনেকৈ মাৰপিট কৰা হৈছিল সেই দৃশ্য আমি পোনপটীয়াকৈ দেখুৱাব নোৱাৰোঁ আমি সম্পাদিত ৰূপত দেখুৱাইছো আৰু তাৰ পাছত এই কান্দি উঠিছিল কণমণিটোৱে সেই কণমণিটোৰ ব্ৰেইনত কেনেধৰণৰ প্ৰভাৱ পৰিব এবাৰ অনুমান কৰক কণমণিটোৰ মানসিক অৱস্থাত কেনেধৰণৰ প্ৰভাৱ পৰিব পাৰে পিতৃ মাতৃয়ে হয়তো বুজি নাপায় কিন্তু সেই কণমণিটোৱে মগজুত কেনেধৰণৰ প্ৰভাৱ পৰিব ভৱিষ্যতৰ তেওঁ সপোন দেখা সেই কণমণিটোৱে যেনেকুৱা মাক দেউতাকৰ মৰম পাব লাগিছিল সেই মৰমৰ পৰা বঞ্চিত হোৱা নাইনে এনেধৰণৰ ঘৰুৱা হিংসা বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় আৰু ঘৰুৱা হিংসাৰ ফলত বহু অপৰাধজনিত ঘটনা এইখন অসমত সংঘটিত হৈছে আৰু তাৰে প্ৰতিফলন আজি বাহিৰতো দেখিবলৈ পোৱা গ'ল ইণ্টাৰচিটি এক্সপ্ৰেছত এটা বিশেষ ডবাত এই দৃশ্য আজি বন্দী হৈছে এজন মানুহৰ কেমেৰাত বন্দী হৈছে এই দৃশ্যটো আৰু তাৰ পাছতে তেওঁ বিশেষভাৱে এটা পোষ্ট কৰিছে আৰু ছ'চিয়েল মিডিয়াত পোষ্ট কৰিছে যে এনেধৰণৰ মানৱতা এতিয়া প্ৰকাশ পাইছে নিজৰ পত্নীক বাহিৰত আহি এইদৰে নিৰ্যাতন চলাইছে কিবা এটা কাজিয়া তেওঁলোকৰ হৈ আছিল আৰু সেই কাজিয়াৰ প্ৰতিফলন দেখিবলৈ পোৱা গ'ল ৰেলখনৰ ভিতৰত ডিফু অভিমুখে গৈ থকা অৱস্থাত এক দম্পতীৰ এই দৃশ্য দেখিবলৈ পোৱা গৈছিল পতি পত্নীৰ মাজত কাজিয়া প্ৰথমে তৰ্কাতৰ্কি আৰু তাৰ পাছতেই ঘুচি আহিছে চৰি আহিছে পত্নীক মানুহৰ মাজত সমজুৱাকৈ একান্ত সংঘটিত কৰিছে আৰু তাৰ পাছতেই চিঞৰি চিঞৰি কান্দি উঠিছে তেওঁলোকৰ পুত্ৰ সন্তানটোৱে এই দৃশ্য হৈছে ডিফু অভিমুখে গৈ থকা ইণ্টাৰচিটি এক্সপ্ৰেছৰ আৰু ইণ্টাৰচিটি এক্সপ্ৰেছত তেওঁলোকৰ সৈতে ট্ৰেভেল কৰা এগৰাকী যাত্ৰীয়ে সমগ্ৰ দৃশ্য বন্দী কৰিছিল আৰু বন্দী কৰাৰ পাছত সেই ভিডিঅ'টো তেওঁ ফেচবুকত এৰিছে আৰু ফেচবুকত তেওঁ এৰি লিখিছে এনেধৰণৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু এতিয়া শ্বেয়াৰ হৈছে এই বিশেষ ভিডিঅ'টো বিভিন্ন সময়ত ঘৰুৱা হিংসাৰ ফলত বহু অপৰাধজনিত ঘটনা সংঘটিত হৈ আহিছে যদি বাহিৰতে এনেধৰণৰ ঘটনা সংঘটিত হয় তেনেহ'লে অনুমান কৰক পতি পত্নীয়ে ঘৰৰ ভিতৰত আৰু কেনেকৈ কাজিয়া কৰিব পাৰে আৰু ঘৰুৱা হিংসাৰ ফলত বহু অপৰাধজনিত ঘটনা বৃদ্ধি পাবলৈ ধৰিছে অসমত।